Hello viewers, welcome back to another episode of Creative Soul Priyakshi. আজি বহুদিনৰ বিৰতিৰ মূৰত আকৌ এটা নতুন ভিডিঅ' লৈ মই আপোনালোকৰ মাজলৈ আহিলোঁ। আজিৰ ভিডিঅ'টোত মই DIY Decoupage wallplate বা ডেকোৰেটিভ প্লেট বনাবলৈ শিকাম। অনুগ্ৰহ কৰি মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব। যিসকল দৰ্শকে আজি প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ'টো চাইছে তেওঁলোকে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব যাতে পৰৱৰ্তী সময়ত আহিবলগীয়া নতুন ভিডিঅ'সমূহৰ বিষয়ে নটিফিকেশ্যন পাই থাকে। ডেকোপেজ ৱাল প্লেট বনাবৰ বাবে আমাক লাগিব এখন মেলামাইন প্লেট। আপোনালোকে পুৰণা মেলামাইন প্লেটো ল'ব পাৰে। মেলামাইন বা যিকোনো প্লেটেই ল'ব পাৰে, চেৰামিকো ল'ব পাৰে। মই এখন ব্ৰেণ্ড নিউ মেলামাইন প্লেট লৈছোঁ। তাত ডিউলাক্স হাই গ্লছ হোৱাইট এনামেল পেইণ্ট এডাল ব্ৰাছৰ সহায়ত লগাই গৈছোঁ দেখুৱাৰ ধৰণে। মই এডাল ডাঙৰ ফ্লেট ব্ৰাছ ৰংখিনি শুকোৱাৰ পিছত মই এখন ডাবল প্লাই টিস্যু পেপাৰ লৈছোঁ আৰু যিটো পেটাৰ্ণ মই ব্যৱহাৰ কৰিম তাৰে 4/1 সেই পেটাৰ্ণটো মই কাটি লৈছোঁ দেখুৱাৰ ধৰণে কেঁচিয়েদি বা কেঁচিৰ সহায়ত। টিস্যু পেপাৰখনে এটা প্লাই আঁতৰাই মই ছিংগল প্লাই কৰি ল'ম আৰু তাত থকা ডিজাইনটোৰ চাৰিওকাষে এডাল ব্ৰাছৰ সহায়ত পানী লগাম যাতে সহজতে বেছি হৈ থকা অংশখিনি কেঁচিৰে বা হাতৰ সহায়ত এৰুৱাই দিব পাৰোঁ। এতিয়া মই ফেব্ৰিক্ৰাইল মডপডজ লৈ প্লেটখনৰ ওপৰত এডাল ব্ৰাছৰ সহায়ত লগাই যাম। তাৰ পাছত টিস্যু পেপাৰখন তাৰ ওপৰত সাৱধানে লগাম আৰু এডাল ড্ৰাই ব্ৰাছ লৈ লাহে লাহে পেপাৰখনৰ বাহিৰৰ ফালে টানি টানি অলপ ভালকৈ লগাই দিম। 2 hours later 2 ঘণ্টা শুকাবলৈ দিয়াৰ পিছত প্লেটখন এনেধৰণৰ দেখিব। এতিয়া মই গোল্ডেন কালাৰৰ এক্ৰাইলিক পেইণ্ট লৈ এডাল ব্ৰাছৰ সহায়ত টিস্যু পেপাৰখনৰ এডজেছবোৰত লগাই যাম। গোল্ডেন কালাৰ লগাই গৈছোঁ দেখুৱাৰ ধৰণে। মই প্ৰডাক্টসমূহৰ তলৰ ডেছক্ৰিপশ্যন বক্সটোত ডিটেইলছ দি দিছোঁ, আপোনালোকে অনুগ্ৰহ কৰি চাব পাৰিব। গোল্ডেন কালাৰখিনি শুকোৱাৰ পিছত প্লেটখন এনেকুৱা দেখিব। তাৰপিছত ৰঙা ৰঙৰ এক্ৰাইলিক কালাৰ এটুকুৰা স্পঞ্জত ব্ৰাছৰ সহায়ত লগাই ল'ব আৰু স্পঞ্জ টুকুৰা পেটাৰ্ণটোৰ চাৰিওকাষে ডেব ডেব কৰিব বা ডেবিং কৰি যাব। তাৰপাছত ব্ৰাছৰ সহায়ত ৰেড কালাৰৰ পেইণ্ট প্লেটখনৰ বৰ্ডাৰত ভালকৈ লগাই হাইলাইট কৰিব। ৰেড কালাৰ এক্ৰাইলিক পেইণ্টখিনি শুকোৱাৰ পিছত মই গোল্ডেন কালাৰ এক্ৰাইলিক পেইণ্টেৰে পেটাৰ্ণটোৰ ওপৰত অলপ হাইলাইট কৰি দিছোঁ যাতে প্লেটখন দেখিবলৈ আৰু ধুনীয়া হৈ উঠে। ৰঙা ৰংখিনি শুকোৱাৰ পিছত স্পঞ্জ টুকুৰাত মই মেটালিক গ্ৰীণ কালাৰ লগাই লৈছোঁ আৰু ৰঙা ৰঙৰ ওপৰত ডেবিং কৰি গৈছোঁ।
আপোনালোকে যিকোনো পেলনীয়া পুৰণা প্লেট ব্যৱহাৰ কৰিব পাৰে। মোৰ ওচৰত যিহেতু পুৰণা প্লেট নাই, সেয়েহে নতুন প্লেট ব্যৱহাৰ কৰিছোঁ। ফাইনেলি আমাৰ ৱাল প্লেটখন হৈ গ'ল। দেখিলেনে কেনেকৈ এখন পুৰণা প্লেটৰ পৰা এখন ধুনীয়া ৱাল প্লেট বনাব পাৰি। আশা কৰোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। আৰু যদি ভিডিঅ'বোৰ চাই ভাল পাইছে তেনেহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো আপোনালোকৰ পৰিয়ালবৰ্গ আৰু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব আৰু আজিৰ ভিডিঅ'টোৰ বিষয়ে লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিৰ ভিডিঅ'টো চোৱাৰ বাবে সকলোকে অশেষ ধন্যবাদ। তেনেহ'লে আজিলৈ আহোঁ। থেংক ইউ, বাই বাই, টেক কেয়াৰ।